নিশা চাৰি বজালৈ এটা গানৰ সৈতে জড়িত হোৱাটো হয়তো এটা সাধাৰণ কথা, কিন্তু ঠিক সাত বজাৰ লগে লগে গানৰ কাম ক্ষন্তেক পৰৰ বাবে সামৰি নিজৰ দফতৰলৈ গতি কৰিব পৰা মানুহজন আচলতে কিমান শক্তিশালী আৰু সংগীতৰ প্ৰতি কিমান বেছি আগ্ৰহী হ'ব পাৰে সেয়া হয়তো আপুনি উমান পাইছে। বিজয় শংকৰ পেছাত ছাউণ্ড ইঞ্জিনিয়াৰ আৰু নিশা সংগীত। ইন আসামৰ পঞ্চমটি খণ্ডলৈ আপোনাক স্বাগতম। অসমখন কিন্তু বেয়া ধুনীয়া, বেয়া গৌৰৱবোধ হয়, কেতিয়াবা বেয়া ফিল এটা হয়, ক'ত জন্ম চাই পেলাই কিউ দিয়া চা কি ধুনীয়া অ' পগলা মানুহটোক মই বান্ধি ৰাখিব পৰা নাই দেই, বান্ধি ৰখা বাৰু কোনো ইণ্টেনশ্যনো নাই। অসম বুলি ক'লে শিৱসাগৰ, শিৱসাগৰ আটাইতকৈ বুলিয়ে ক'লেও ভুল নহ'ব, আচলতে হিষ্টৰিকেল জেগা মানুহ, হিষ্টৰিকেল ঠাই নগলে হৈছে আৰু একদম সঁচাকে হাৰ্ট হাৰ্ট বুলি পেলাই শ্বেয়াৰ হৈ যায়। বিহু আৰম্ভ হৈছে আৰু বহুত কিবা কিবি আৰম্ভ হৈছে, নকওঁ যেতিয়া শিৱসাগৰখনত বহাগ বিহুৰ দিনাখন এহেজাৰ ঢুলীয়া এহেজাৰ নাচনি লৈ একদম পৰি যায় ন চাপৰকেইটা, তেতিয়া শিৱসাগৰখন কি বুলি ক'ম আৰু মই, এইটো চবৰে ঠাই ভাল, কিন্তু নিজৰ জন্ম ঠাইখন সদায় নিজৰ মানে ভাল হয় ন, সেইটো হয়। তোমাৰ জন্মস্থান শিৱসাগৰ লাগে, টেম্পু লৈ যাম, বিক্ৰম টেম্পুত যাওঁতো আৰু আমি টাউনলৈ যাওঁ বুলি কওঁ, টাউনলৈ যাওঁ বুলিয়ে কওঁ, ক'ৰ পৰা তাৰমানে আমি এনেকুৱা নতুন কাপোৰযোৰ সদায় থওঁ, টাউনলৈ গ'লে পিন্ধি যাম তাৰমানে এনেকুৱা, তাৰমানে ইমানো যোৱা নহয়তো আমাৰ দিনৰ আগত, তাৰমানে কেতিয়াবা বিহু বুলি বজাৰ কৰিবলৈ যাওঁ, কিবা বুলি কাপোৰ কিনিবলৈ গ'লে কিবা কিনিবলৈ গ'লেহে টাউনলৈ যোৱা হয়, বাকী সৰু সুৰা বস্তুটো আমাৰ ওচৰত পায়ে। আৰু কিন্তু তই যদি সৰুকালটোৰ কথা যদি সুধ, সৰুকাল জীয়াই দিছোঁ, তই বিশ্বাস কৰ জীয়াই দিছে, তই আজিকালি ল'ৰাই একো খেলিবলৈ নাপায়, বালি খেলাৰ পৰা এনেকৈ জেওৱা খুটি এডাল এইখিনি লৈ ঘূৰা নিচিনাকৈ দৌৰা পৰা কি পোৱা নাই, তাৰমানে সেই আমাৰ পৰিৱেশটো আছিলে, এইটো ধান অনা, ধান বহুৱা, এইটো অখোৱা চাউল বনোৱা, সেইবোৰ আকৌ তাত লংকা বনোৱা, কিবা বনোৱা, এনেকৈ খেৰৰ বস্তু বনোৱা, সৰুকাল ধুনীয়া গৈছে সৰুকাল। এনিৱে এটা সুধিব বিচৰা প্ৰশ্ন আছিলে এইটোৱে, যে এতিয়া ইমান দিনৰ পৰা বা যোৱা কেইবাটাও বছৰত বিজয় শংকৰ দাস কেৱল মোৰ ককাই বুলি নহয়, বহুত ক্ষেত্ৰত বহুতে কৈছে বিজয় শংকৰ দাস অ' আচ্ছা মিউজিক ডিৰেক্টৰ, অ' আচ্ছা ছাউণ্ড ডিজাইনাৰ, অ' গান গায়, অ' ভাল মিউজিক কম্প'জ কৰে, কেইবাটাও চিনাকি, তুমি কি বিচাৰা তোমাৰ চিনাকিটো কেনেকুৱাকৈ হোৱাটো, মানে মিউজিক ডিৰেক্টৰ, এজ এ কম্প'জাৰ, এজ এ এনথুজিয়াষ্ট, এজ এ মিউজিচিয়ান? মোক যদি কোনোবাই যদি কয় ন, এনেকৈ চিনি পালে বেছি ভাল পাম, অ' বিজয় বৰ ভাল মিউজিচিয়ান দেই, তাৰমানে মই কিবা এটা ভাল পাওঁ, তাৰমানে মিউজিচিয়ান বুলি ক'লে তাৰমানে কোনোবাই যদি চিনাকি কৰি দিয়ে আমাৰ মিউজিচিয়ান এওঁ দেই, এওঁজন ভাল মিউজিচিয়ান, মই বিৰাট সুখ পাওঁ, তাৰমানে ছাউণ্ড ইঞ্জিনিয়াৰটো হয় মোৰ প্ৰফেচনেলি হয় বা মোৰ সেইটো ভাল পাওঁ, এইটো কামতো সেইটো কৰি আহিছোঁ, চব বস্তু মুঠতে মোৰ মতে খাঙৰি যায়, এটা পিয়'ৰ মনৰ এটা মিউজিচিয়ান, তাৰমানে অঁ এতিয়া পিয়'ৰ মিউজিচিয়ান দেই, শুদ্ধ মিউজিচিয়ান যিয়ে মিউজিকৰ কাৰণে চব ত্যাগ কৰি দিব পাৰে, মোৰ ৰাতিপুৱাটো আৰম্ভ হওক মিউজিকেদি, টোপনি যোৱালৈকে মিউজিকে হৈ থাকক সেইটো বিচাৰোঁ, ইনফেক্ট মই সপোনতো তাৰমানে মই চবটোত এনেকৈ আঙুলিটো মাজে মাজে কৰি দিছিলোঁ, মোক কৈছিলে বোলে তই আঙুলিটো এনে কেলৈ কৰি থাকোঁ, সপোন দেখি থাকোঁ তাৰমানে, মই ভাল লাগে তেনেকৈ সেইটোৱে। অ'কে, এতিয়া কথা এটা হ'ল, বৰ মানে যিটো কথা ধৰা ব্যক্তিগতভাৱে তোমাক চিনি পাওঁ কাৰণে মই গম পাওঁ, সেইটো কথা কৈ দিয়াটো বৰ এটা উপায় নাই তোমাৰ লগত, আৰু সেইটো পাৰি একো নাই, কথাটো বদনামেই আৰু অলমষ্ট, কিন্তু মই বস্তুটো পজিটিভলি অকণমান সকাৰাত্মক দিশ এটা তাত চাবলৈ বিচাৰিছোঁ, বা মানে আশা আছে যে তুমি সেইটো বস্তু বুজিবা, যেতিয়াও তোমাক লগ পাওঁ বছৰটো যিটো ভাগেই নহওক কেলে, সদায় বিজয়দা কাম আছেনে, এই মোৰ আমুকটা গান পৰি আছে, এই মোৰ আমুকটা গান পৰি আছে, এই যে ধাৰাটো মানুহে তোমাক ধৰা আৰ্টিষ্টখিনিয়ে গান তোমাক কৰিবলৈ কোৱা হয়, তোমাৰ এদিন দুদিন দেৰি হয়, তাতকৈ বেছিও কেতিয়াবা হৈ পাইছে, কিন্তু আল্টিমেটলি হাঁ এটা তুমি চাৰ্কেল এটা তুমি অবজাৰ্ভ কৰিছা যে আল্টিমেটলি মানুহখিনি আহেই, বৰঞ্চ নতুন নতুন মানুহ আৰু বেছি সাঙুৰ খায় আহি তোমাকেই গানখিনি কৰিবলৈ দিয়ে,
কাৰণটো মানে মই এটা বস্তুত চিয়ৰ হা মানুহ ধৈৰ্য এটা সীমা এটা থাকে কিছুমানৰ পৰা মাথা বেয়া হৈ যায় এইটো মই জানো আৰু এইটো মই চবকে ক'ব বিচাৰোঁ এইটো কথা তই সুধিলি ভাল কথাতে সুধিছ মই চান্সতে কৈ দিওঁ সুযোগটো পাইছে যিহেতু হা প্ৰথম কথাটো হ'ল মই দিনটো ব্যস্ত থাকোঁ চাকৰি সূত্ৰে প্ৰথম কথা আৰু চাকৰি নাথাকিলেও মই যেতিয়া সময় পাওঁ তো মিউজিকটো মোৰ মতে দি এনেকুৱা বস্তু চবৰে নিজৰ নিজৰ হেৰিটো বেলেগ চিষ্টেমটো বেলেগ ষ্টাইল বেলেগ চবৰে মোৰ তাৰমানে কি হয় ন যেতিয়ালৈকে মনটোত সেই গানটোৰ প্ৰতি তাৰমানে মনটো আহি নাযায় শুনি শুনি কিবা এটা আহি নাযায় তো কৰিবলৈ বেয়া পাওঁ চবেই এটা কথা কয় সেইটো বস্তু ভাল লাগে যে আপোনাৰ মিউজিকটো চব বেলেগ ইটোৰ লগত সিটো নিমিলে কিন্তু মোৰ আই এছ আৰ মাইক এটা থাকি যায় চব গানত মোৰ মাতটো দিয়ে আৰম্ভ কৰি দিওঁ বা ভইচৰ পাৰ্ট এটা দিয়ে আৰম্ভ কৰি দিওঁ এইটো চবেই গম পাই যায় এইটো বিজয় মিউজিক বুলি কিন্তু পৰাপক্ষত তাৰমানে সদায় কৰি থকা বস্তু এটা আজি এটা গান বনাই শেষ কৰিলোঁ ধৰি লওক হেৰি নেক্সট মুভমেণ্টত মানে নেক্সট ষ্টাৰ্ট কৰিবলগীয়া হয় সেইটো কৰোঁতে কিজানি একেই হৈ নাযাওক আৰু সেই গানটো গাইডটো শুনি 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 মনলৈ সপোন আহে ন ভাৱ এগালমান আহে ন কোনটো ভাৱত কৰিম তাৰমানে সেইটো কৰোঁতে টাইম থাকি যায় কেতিয়াবা এনেকুৱা হয় একে ৰাতিতে এটা গান কৰি শেষ হৈ যায় কেতিয়াবা কিছুমান এনেকুৱা হয় এবছৰো পৰি থাকে কেতিয়াবা কিছুমানৰ প্ৰতি গানটোৰ প্ৰতিহে এলাহ এটা আহি যায় কাৰণ তাত ধৰি লওক মাজত যদি সৰু টুকুৰা পাৰ্ট এটাও যদি মোক যদি মনটো অশান্তি লাগি থাকে ন সেইটো কৰিব নোৱাৰোঁ পিছত তাৰমানে কিছুমান বস্তু এতিয়া মই নিজে চেঞ্জ কৰি দিব পাৰোঁ কিছুমান কৰিব পৰা মোৰ কম্পজাৰৰ ওপৰত হাত দিব পৰা মোৰ ৰাইট নাই কাৰণ কম্পজাৰ বেলেগ কোনোবা বেলেগ হা সেইটো আচলতে দেৰি কৰোঁ বুলি দেৰি কৰা নাযায় আচলতে সেইটো তাৰমানে ফিলিংছটো আহিব লাগিব ন আৰু এটা কথা চিয়'ৰ মোৰ ওচৰত গানটো 20 দিন দেৰি হ'লে মানুহটোৱে যিমান বেয়া হ'ব মোৰ পৰা যিটো এক্সপেক্টেশ্যন আছিলে সেইটো যদি মই দিব নোৱাৰোঁ সেইটো ময়ো কষ্ট পাম সমানে তেওঁ কষ্ট পাব আৰু আৰু এটা বস্তু বিশ্বাস যদি কোনোবাই মোৰ ওচৰত কৰিম বুলি ভাবে ন সি ৰ'ব জানে ইয়াৰ ওচৰত কান্দিলে দেৰি হ'ব বুলি গোটেই আমাৰ বদনামেই আছে মোৰ পিছত কান্দিলি হ'ল আৰু এইটো ওলালে আৰু এনেকৈতো চবেই কয় আৰু হয়তো এনেকুৱা খুব কমেই হৈছে য'ত এজন মানুহে আহি পেলাই এজন আৰ্টিষ্টে আহি পেলাই তোমাক গান এটা দিছে কৰিবলৈ আৰু তাৰপিছত নেক্সট টাইম তেওঁ অহা নাই এনেকুৱা নাই কিছুমানৰ সৈতে বেয়া হৈ যায় পাছত আকৌ গানটো ওলোৱাৰ পিছত কয় চৰি দে বেয়া নাপাব নহয় কম চব কেতিয়াবা দি দিয়াতো মিহিকৈ অকণমান কথা শুনাই দিয়াতো আচলতে তেতিয়া বেয়াও লাগে তাৰমানে তাৰমানে যদি চে ধৰি লোৱা তই আজি মোক এটা গান কৰিব দিলি মোৰ দৃষ্টিত এইটো তোৰ গান হৈ নাথাকে তাৰমানে এইটো মোৰ গান প্ৰথমতে তাৰপিছতে মই তোক চমজাই দিম এইটো তোমাৰ গান লোৱা ওলোৱাৰ পিছতো তাৰমানে মোৰেই হৈ থাকে এইটো তাৰমানে তেওঁতকৈ বেছি মৰম চাগে গানটো মোৰ ব্লেংক পেপাৰ এখনত টুক টুপা ঢিচটো লাগে লাষ্টত মিক্স মাষ্টাৰ লাগে গোটেই বস্তুটো মই এখন তাৰমানে খালি মাটি এটুকাত ঘৰতে বনোৱাৰ নিচিনা হৈ থাকেতো মই সপোন দেখি থাকোঁ ন গানটোক লৈ তেনেকুৱা তাৰমানে খাওঁতে বওঁতে উঠোঁতে মোৰতে লেটিনে চেটিনে সেইটোৱে ভাবি থাকোঁ তেনেকুৱা হয় ন বেছি আপোন হৈ যায় তেওঁতকৈ মোৰ গানটো সেইকাৰণে সেই গানটোক বিচাৰিছে কোনোবাই বেছিকৈ কয় নহয় মাথাটো বেয়া যাইছে এটা কথা কিমান দূৰ সঁচা বা কিমান দূৰ যুক্তিসংগত নাজানো কথাটো এনেকুৱা যে আমাৰ মাহঁতে কয় আৰু যে কিছুমান ল'ৰা ছোৱালী থাকে যাৰ জন্মত বহুত দিগদাৰি হয় মাকৰ বহুত দিগদাৰি হয় বা ঘৰখনত কিবা এটা বিপদ আহে বা কেতিয়াবা কি হয় 5-6 বছৰ বা 10-15 বছৰৰ ভিতৰত মানে সেই ল'ৰা ছোৱালীজনৰ মানে কিবা বহুত ডাঙৰ বিপদ এটা আহে আৰু কিন্তু সেই বিপদটো যদি অতিক্ৰম কৰি ল'লে তাৰপিছত কিন্তু সেইজন ল'ৰা বা সেইজনী ছোৱালীৰ আয়ু বহুত দীঘল আৰু ভৱিষ্যতো বহুত ধুনীয়া মান যশস্যা বহুত বেছি পায় এতিয়া কিমান দূৰ মানে যুক্তিসংগত কথাটো মই নাজানিম কিন্তু কথাটো মই আজিলৈকে যিমানখিনি মানুহৰ লগত মানে ৰিজাই চাইছোঁ সদায় হয় যেনেই পাইছোঁ আৰু মানে তোমাৰ ক্ষেত্ৰত কথাটো মই উদাহৰণটো একদম স্পষ্টকৈ হয় বুলিয়েই ভাবি ল'ব লাগিব মই তোমাৰ এটা ঘটনাৰ কথা গম পাওঁ এখন নৈত মানে বুৱতী নৈ আচলতে তাত তোমাৰ মানে মৃতপ্ৰায় অৱস্থা এটা হৈছিলে কি হৈছিলে বাৰু এইটো ইনচিডেণ্ট খুব ছিলেক্টিভ মানুহ কোৱা হয় আচলতে মানুহৰ জীৱনত কিছুমান ক'বলৈ পাই ভালো লাগিব বহুত কথা এইটো বিষয়ে ক'বলৈ মন যায় তেতিয়া আমি মেট্ৰিক দি আছোঁ 16 15 16 কথা মেট্ৰিক পৰীক্ষা চলি থাকোঁতে আমাৰ মনত আছে চাগে তেতিয়া তুমি সৰু চাগে হা মনত আছে চাগে পেপাৰ আউট হৈ গৈছিলে লিক হৈ গৈছিলে সেইকাৰণে আমাৰ এটা এক্সাম থাকি গৈছিলে হিন্দীটো থাকি গৈছিলে ইলেক্টিভ ছাবজেক্ট আছিলে হিন্দীটো থাকি গ'ল তাৰপিছত পৰীক্ষা পিছুৱাই দিয়া হ'ল এটা ছাবজেক্ট তাৰপিছত মাজত হোলী পৰি গ'ল সেইদিনাখন তাৰমানে মই সৰুৰ পৰা একেলগে পঢ়া সেইকেইটা একদম বাচ্ছাৰ পৰা আমি একেলগে ডাঙৰ হোৱা নিচিনা আমি মোৰ ঘৰৰ ওচৰতে মোৰ খুৰা ল'ৰা সিয়ে মই একেলগে পঢ়োঁ তাহাঁতিকেইটা থাকে মোৰ ঘৰ উপৰিমুখত গাঁও তাহাঁতৰ গৰি থাকোঁ ডাম ডাং খিলৰ খাকো পাৰ হৈ তাৰমানে যাব লাগে আৰু মই সৰুৰ পৰা তাহাঁতৰ লগতে যিটো ডাঙৰ হোৱা গাঁৱৰ ল'ৰা সৈতে ইমান এটা টান্স নাছিলে খেলা ধূলা সেইখিনি কৰা সেইখিনি মোৰ তাহাঁতৰ লগত আছিলে
আৰু হলিদিনা আছিলে তো আমি ওলাই যোৱা প্লেনিং কৰিলোঁ, চাইকেল ল'লোঁ, খুৰা লৈ মই ইয়াতে বহি গ'লোঁ, তাহাঁতক চবকে মাতিলোঁ আহ বুলি ক'লোঁ, তাহাঁতে বোলো ওলাই বোলে চবেই এনেকৈ ঘূৰোঁ বুলি, আৰু আমি সৰুৰ পৰা বহুত বান্ধত থকা হৈ আছিলে, ইমান তাৰমানে অনাই বনাই ঘূৰিবলৈ মাহঁতে নিদিছিলে, ক'ত যাওঁ আমি মই গ'লোঁ এই হেৰি ওচৰলৈ যাওঁ, ইহঁতৰ ওচৰলৈ যাওঁ, এনেকৈ কৈ গ'লোঁ, মাহঁতে যাব দিছে হলি খেলিম আৰু, কাৰণ এটা এক্সামেই আছে আৰু লাষ্ট মেট্ৰিক দিয়াৰ পাছততো এনেও অকণ যুঁজটো থাকে ন, পৰীক্ষা শেষ হ'ব মানে বহুত ডাঙৰ দেওনা এটা পাৰ কৰি দিয়া নিচিনা লাগেতো, অকণমান মতলীয়া হৈ আছিলোঁ আৰু ঘৰৰ পৰা ইমান এৰি নিদিয়া কাৰণে বেছি অকণ পাগল হৈ গ'লোঁ, তো হলি খেলিলোঁ তানি চবেই ঘৰৰ পৰা ওলালে, ইটোৱে সিটো ঘৰত যাম, ইটোৱে সিটো ঘৰত যাম, তেনেকৈ গ'লোঁ আৰু, তাৰপিছত গৈ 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 আমি চাইকেল লৈ লৈ দিখৌ নদী ফালে গ'লোঁ, অলমষ্ট আমি ঘৰলৈ উভতি আহিম আৰু এনেকুৱা এটা টাইম পালেহি আৰু, খেলিলোঁ মেলিলোঁ ভাগ লাগিলে বহুত, তাৰপাছত দিখৌত দেখিলোঁ আমাৰ লগত এটা গা ধুই আছিলে, আমি জীৱনত নদীত মই দিখৌ কাষৰে লোৱা যদিও নদীত নামিয়ে নাপালোঁ তাৰমানে, সৰুৰ পৰা বহুত বেছি ৰেষ্ট্ৰিকশ্যনত থাকোঁ, তাৰপাছত আমি গ'লোঁ ব'ল ইয়াৰ ওচৰলৈ যাওঁ নদীলৈ, আমি গোটেইকেইটা নামি গ'লোঁ, তো নদী পাই তাৰমানে আমি পাৰ পানী পাই তাৰমানে পাগল হৈ গৈছোঁ আৰু, কেতিয়াও নামি পোৱা নাই, হলি তাতে গা পা ধুইছোঁ মানে মুখ চুখ ধুইছোঁ আৰু, আমি মই জিন্স এটা পিন্ধি আছোঁ, আমি চবেই জিন্স পিন্ধি আছোঁ দেই আৰু, টি চাৰ্ট পিন্ধি আছোঁ মনত আছে, তেনেকৈ আমি পানীত নামি মানে হেৰি কৰি আছোঁ, তাই ইটোৱে ইটো গাত পানী মই ইটোৱে সিটোতে টনা টুনি পাৰতে আমি খেলি খেলা কৰি আছোঁ, একো হেৰি কৰি থকা নাই, তাৰপিছত মোক চিলমিলকৈ বস্তুখিনি মনত আছে আৰু দেই, তাৰপাছততো মই চব পাহৰিয়ে গ'লোঁ, মোৰ একদম বেষ্ট ফ্ৰেণ্ড আছিলে, একদম চাইল্ডহুড ফ্ৰেণ্ড, একদম বেষ্টি আছিলে মানস দত্ত আৰু উদীপ্ত বুঢ়াগোহাঁই, তাহাঁতৰ দুয়োটা গৰি সাগৰৰে হয়, আমি তিনিটা একদম একদম যেতিয়া পৰা স্কুল জইন কৰিছোঁ সেইদিনাখনৰ পৰা একেলগে পঢ়া, তাৰপাছত আমি তালৈ নামি গ'লোঁ, খেলা খেলি কৰি আছোঁ, এটা টাইমত মানসে আৰু পানীত পৰাৰ নিচিনা সি ডুবি যোৱাৰ নিচিনা এনেকৈ কৰিলে, আমি ভাবিলোঁ ই এক্টিং কৰি আছে কাৰণ পাৰত এইটো, তো আমি এই ফাল্টু গৈ আছে বুলি ধৰি আনোগৈ বুলি গুচি গ'লোঁ, তাৰপিছত সোমাই গুচি গ'লোঁ মই, তাৰপিছত মই একো গম নাপাওঁ তাৰমানে, আচলতে পলখ পৰি আছিলে জেগাটোত, বিৰাট দ আছিলে ওপৰত এনেকৈ বালি বা এনেকুৱা কিবা লেয়াৰ এটা পৰি থাকে যে সেইটোত প্ৰেচাৰটো আমাৰ বেছি গ'ল ভৰি জাপটো, আৰু সোমাই গুচি গ'লোঁ, সোমাই গৈ তাৰমানে ভিতৰত পকনীয়াই পাই গ'ল মোৰ, পাকে আছোঁ ঘূৰি আছোঁ মই, মানুহ মৰিলে কি হয় তাৰমানে সেই তাৰমানে জমৰ দৰজাখনৰ পৰা তাৰমানে মই ঘূৰি আহিছোঁ, মোৰ এতিয়াও তাৰমানে গানো দাং খাইছে সেইটো কথা মনত পৰিলে, মই ঘূৰি আছোঁ ঘূৰি আছোঁ ঘূৰি আছোঁ, সাঁতুৰিব নাজানো, সেইটো সময়ত যেনে তেনে চেষ্টা কৰি একদম উশাহটো বন্ধ কৰোঁ, আকৌ ওপৰলৈ যাওঁ, চিঞৰ মাৰোঁ, তললৈ যাওঁ, ওপৰলৈ যাওঁ, তললৈ যাওঁ, এনেকৈ চিঞৰ মাৰি বহুত দেৰি চেষ্টা কৰিলোঁ যাতে মোৰ মাতটো কোনোবাই শুনক, পাৰত বহুত মানুহ আছিলে, তাৰপিছত পানীত মই ঘূৰিবলৈ ষ্টাৰ্ট কৰিলোঁ, জিন্সটো খুলিলোঁ ইমান লাগে, তো মই গম পালোঁ মোৰ একো চান্স নাই, সেইটো সময়ত তই বিশ্বাস কৰ চব নেগেটিভবোৰ নেগেটিভ তাৰমানে ফটোৰ যিটো নেগেটিভটো যে আছে আমাৰ ৰীলত যে যিটো যে এনেকুৱা চব চকুৰ আগত আহিছে, মা আহিছে, দেউতা আহিছে, দাদা আহিছে, তাৰমানে পৰিয়ালৰ মানুহ বৰ্তাহঁত আহিছে, ভণ্টি বাইদেউ ভণ্টি গোটেই খানদানৰ ছবি মুখৰ আগত আহিছে, তেনে মই গম পালোঁ মইতো মৰি গ'লোঁ, ঘৰত চিনটো কি হ'ব, তই বিশ্বাস কৰ মই কান্দি দিছোঁ তাতে, তাৰমানে মোৰ অবিহনে তাৰমানে সেই পৰিস্থিতিটো এতিয়া কি হ'ব মোৰ ঘৰত, কাৰণ মই গম পাই গ'লোঁ অলৰেডি মই নাইকিয়া মই গুচি যাম এতিয়া, তই বিশ্বাস কৰ সেই সময়ত কাৰোবাৰ মুখত শুনিছিলোঁ বোলে পানীত পৰিলে বোলে জল দেৱী নে দেৱতা কেনেকৈ কৰিলে মোক ৰিকুৱেষ্ট কৰিলে মোক পচাই দিয়ক, মই গাখীৰ দান দিম, তেনে গাখীৰ আনি আপোনাৰ চৰণত দিম, এনেকুৱা টাইপ কৰিলেনো কিবা এটা হেৰি এটা আছে, মই তেনেকৈ সেৱা কৰিলোঁ পানীৰ তলত, মই তাৰমানে লিটাৰেলি এনেকুৈ হাতযোৰ কৰি প্ৰভু মোক বচাই দিয়ক, মই বহুত কৰিবলগীয়া আছে, বহুত আশা আছে, বেলেগৰ কথা মই নাজানোৱে, মইতো সোমাই গ'লোঁ, তাৰপাছত মই গ'লোঁ নাই একদম লাষ্টত এনেকৈ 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 গুচি গৈছোঁ আৰু, মোৰ গাটোত তাৰমানে হেৰি নাই, চেন্সটো নাইকিয়া হৈ নাইকিয়া হৈ নাইকিয়া হৈ নাইকিয়া হৈ ব্লেক আউট হৈ গৈছে, লাষ্টত গাৰ বাকী থকা শক্তিগণে ওম নম শিৱাই তিনিবাৰ নাম লৈছোঁ, তাৰপিছত মই নাজানো, তাৰপিছত দেখিছোঁ মই পাৰত আছোঁ, ইয়াত উঠাই লৈ পিনে দৌৰি আছে, তাৰপিছত মই ভমবকি আছোঁ কিবা কিবি দুই চৰ মাৰিছে দাদা এজনে একো নাজানো, মই না মই তাৰমানে চেছ মোৰ মতে মই মৰিলোঁ, মইতো পাৰত থাকি পিনে দেখিছোঁ কি হ'ল কি মিলিলে, তেতিয়া অকণমান মনত পৰিছোঁতো মইতো পানীত পৰিছিলোঁ, তেতিয়া এটা নামি লৈছোঁ মানুহ সুধিবতো ক'ত ইহঁত এতিয়া ক'ত, বাকীকেইটা দেখা নাই দাদা এজনে দুচৰ মাৰিছে, খোৱা ল'ৰাটোৱে কান্দিছে তেতিয়া কি হৈ গ'ল এখন বল ঘৰলৈ বল ঘৰলৈ বল কি হ'ল চেছ হৈ গ'ল আজি চব, মই বোলো হ'ল কি ই আকৌ এচৰ মাৰিছে মোক খোৱা ল'ৰাটোৱে চব চেছ হৈ গ'ল বোলে তই এতিয়া বল, চাইকেলত বহুৱাই আহিছে পুৰা স্পীড চলাই আহি পিনে নাম ডাঙৰ খিলখুত আছে আমাৰ মোৰ পেহী ঘৰ, পেহী ঘৰত সোমাইছোঁ পানী খাবলৈ মন গৈছে বুলি কৈছোঁ পানী খাইছোঁ, তাৰপিছত তাহাঁতক কৈছোঁ মই বৰপুখুৰীত পৰিছিলোঁ বুলি কৈছোঁ, দিখৌ নদীতে মই বৰপুখুৰী কৰিছোঁ ভ্ৰমণ গ'লোঁ, তাৰপিছত ঘৰ গৈ পালোঁগৈ, সেইখিনিতে যিখিনি ডুবিছোঁ তাৰ ওচৰতে ONGC এটা চাইডৰ নাম পাপাই কাম কৰি আছে, পাপাহঁতে দেখিলে ইমান ক্ৰাউড কেলি হৈছে বুলি, পাপাহঁত তেতিয়া আহিলে, পাপা তেতিয়া আহি পাওঁতে গম পাইছে যে এই আপোনাৰ ল'ৰাটো পানীত পৰিছিলে এনেকৈ গ'লে,
অলরেডি আকো জিতু লড়া মানো সুদীপ্ত তাহাঁতি কেটে তাতে তাহাঁতক বসাব নোৱাৰিলে মোক কোনোবাই চুলিত ধৰি আনো উঠাই লৈ আনিলে মই বাচি গ'লো তাহাঁতি দুটা বচাব নোৱাৰিলে মই সেই কথাটো বহুত দিনৰ পাছত গম পাইছোঁ যেন দহ দিনমানৰ পাছত মোক কৈছে যেন তাহাঁতি এক্সপায়াৰ হৈছে বুলি তো মোক কোৱা নাই মই বোলো তাহাঁতৰ ঘৰ আহি পাই সুধিছোঁ তাহাঁতৰ কি হ'ল কৈছে তাহাঁতি ঠিকেই আছে মেডিকেলত আছে চেলাইন দিবলগীয়া হৈছে এনেকৈ ক'লে ইফালে মোৰ ঘৰত আহি চেলাইন দিয়ে আছে মোক ডক্টৰৰ মতে মই আৰু 7-10 ছেকেণ্ড পানীত খুব বেছি 7 ছেকেণ্ড বুলি কৈছে আৰু পানীৰ তলত থকাত মই নাথাকোঁ কিন্তু মই বচাতকৈ সেইদিনাখন বেছি দুখ লাগিছে এই পাপাই যেনেকৈ দুৱাৰমুখখনতে এনেকৈ বহিলোঁ কান্দি আছে আৰু মোৰ মা আকৌ তাহাঁতৰ ঘৰত আছিলে উদীপ্তৰ ঘৰত আছিলে মোৰ মা তাহাঁতৰ মা আমাৰ মা গোটেইখিনি আকৌ নদী পাৰলৈ আহিছে তাৰপিছত ঘৰলৈ আহিছে মাহঁতে কান্দিছে তো কি কৰিলি পাপাই কৈছে কি কৰিব লৈছিলি গোটেই পৰিয়ালৰ মানুহ ভিৰ ভাৰ হৈ তাৰমানে মোৰ একদম দৰজা এটা লক কৰি পিনে ৰুমটোৰ ভিতৰত বহুত দিনৰ কাৰণে সোমোৱাই ধৰিছে মই ভ্ৰম টাইপ হৈ গৈছিলোঁ এই চুলিকেইডাল ওপৰলৈ এনেকৈ দাং খাই থাকে কাৰণ পানীৰ পৰা এনেকৈ উঠাই আনিছিলেতো মোৰ চুলিকেইডাল অকল থিয় হৈ থাকে আৰু মই ভ্ৰম টাইপ হৈ গৈছিলোঁ না ওলাই যাব মন যায় না কিবা কৰিব মন যায় না কাৰোবাৰ ওচৰত যাবলৈ মন যায় অকল মূৰত সদায় একেলগে থকা ল'ৰা দুটা পাছত গম পালোঁ যে সিহঁতি ঢুকাই গ'ল বুলি গম পালোঁ ন ডুবি গ'ল তাহাঁতক বিচাৰি নাপালে মোক বিচাৰি পালে তিনিওটা ডুবি গ'লোঁ আমি মোক বিচাৰি পালে তাহাঁতৰ তাক বিচাৰি নাপালে তাৰপিছত সেয়া আৰু আজিও তাৰমানে বহুত তাহাঁতৰ মা দেউতাহঁতক মই যাবলৈ বহুত মন যায় কিন্তু কেনেকৈ যাওঁ তাৰমানে একেলগে মোক দেখিলে মাকত বহুত নিৰাশ হ'ব ভাঙি পৰিব হলো মই যে এটা কথা এইখিনিতে আহে মই সুধিব বিচৰা প্ৰশ্নই হয় এইটো কেইবাটাও প্ৰশ্নৰ ভিতৰত এইটো এটা সুধিব বিচৰা প্ৰশ্ন বিজয় শংকৰ দাস বুলি কোৱাৰ লগে লগে বিশৃংখল শব্দটো এড হৈ যায় চবেই কয় আৰু বিশৃংখল মানে মোৰ প্ৰশ্নটো হৈছে যে বিশৃংখল কাৰণেই বিজয় শংকৰ দাস নে বিজয় শংকৰ দাস কাৰণেই বিশৃংখল কেতিয়াবা এনেকুৱা লাগে বিশৃংখল মানে কাৰণেহে মই বিজয় শংকৰ নেকি বেছি চিচি ল'বলৈ গ'লে তাৰমানে মোৰ সেইবোৰ নাইকিয়া হৈ যাব তোমাৰ কাৰণে যিহেতু কোৱা হয় মই নিজে ব্যক্তিগতভাৱে সেই কথাটো উপলব্ধি কৰিছোঁ এজন আৰ্টিষ্ট বা এজন কালচাৰেল মানুহৰ জীৱনশৈলীটো বৰ বেলেগ হয় তুমি যাবৰ বুলি কৈছা আমাৰ কাৰণে মানে বৰ আচহুৱা হয় কিবা কিবি নাইকিয়া হয় তো তোমাৰ গান এটা কৰিবলৈ কেনেকুৱা এটা পৰিৱেশ তোমাৰ প্ৰয়োজন হয় যিটো তুমি ভাবা যে সেইটো স্বাভাৱিক নহয় তাৰমানে গানটো কৰোঁতে মোক একদম অকলে লাগিব একদম অকলে আৰু এনেকুৱা নহয় যে যেতিয়া লকডাউন চব নিজান তেতিয়া মোৰ ওচৰত সময়ে সময় তেনেকৈও নালাগে বাহিৰত চিঞৰ বাখৰ হৈ থাকক হাই হুলস্থুল হৈ থাকক কিন্তু ৰুমটোৰ ভিতৰত মই অকলে আৰু সেইটো সময়ত তাৰমানে মই নিজকে নিজে চিনি পাওঁতো সেইটো সময়ত মোৰ তাৰমানে ক'লা ধৰণৰ যি টি কৰি থাকোঁ মানে মোক বেকাকৈ এনেকুৱাও কৰি থাকোঁ বা বেলেগে চোৱাটো নিবিচাৰোঁ বেলেগে চাই মোৰ হঁহাটো নিবিচাৰোঁ বা জাজ কৰাটো মই নিবিচাৰোঁ সেইকণ সময় একদম অকলে থাকিব বিচাৰোঁ সেইখিনি নিজৰ সময় পাহৰিও যোৱা যায় চব কথা পাহৰি যোৱা যায় মোবাইলটোৱে বহুত ডিষ্টাৰ্ব কৰে পৰাপক্ষত বন্ধ কৰিব বিচাৰোঁ কিন্তু কেতিয়াবা বন্ধ কৰিব নোৱাৰোঁ প্ৰথম গান কোনটো কৰিছিলা প্ৰথম গান এই দাদা কেছেট বনাব আৰু দেই আমাৰ এইখিনি এৰিয়াত মনোৰঞ্জন আৰ্যনীল নাগান শুনিছো সেই দাদাই আছিলে আমাৰ এৰিয়াত সেইখিনি প্ৰথম গান উলিয়াইছে আৰু উলিয়াইছিলে আৰু এজন জড়িত হৈ আছিলে মনোজ দাস যোনবাই কাম কৰিছিলে তেওঁলোকে কেছেট বনায় ভাগ কেনেকৈ বনায় এনেকুৱা ন তেতিয়া আমি অলৰেডি তাৰমানে ঘৰত বহা হৈছোঁ সেই ঘৰত ৰাতি ৰাতি আমি জেমিং যিটো বহোঁ যে মাহঁতৰ সুধিলে তেনেকৈ সুৰ চুৰ মনলৈ অহা হ'ল আৰু কিবা এটা কৰিব পাৰিম নেকি দাদাই মই খুব আমাৰ খেলা টাইমটো মানে আমি গান লৈ খেলোঁ আৰু এনেকুৱা দেই চৰ্চা বেছি গানেই হয় আৰু দাদাই ইমান বেছি খেলা ধূলা লোৱা নাছিলে ই গান এতিয়াও ই বেপাৰে থাকে দাদাই কেছেট বনাব দেই গুৱাহাটীলে আহিব একদম পাপাই লৈ আনিছে আৰু তাত ইণ্ডিয়া বুলি এলবাম এটা কৰিছিলে জিতু সোণাল দাই গান এটা গাইছিলে দেই সেই গানটো আকৌ দাদাই মই আৰু ওচৰৰ দাদা এজনে মিলি পেলাই কম্পোজ কৰিছিলো দেই সুৰ কৰিছিলো আৰু লিখোঁতে এটা দুটা সহায় সেইটো প্ৰথম গান তাৰপিছত যেন গানটো ওলাই যোৱাৰ পিছত যেতিয়া কেছেটৰ নামটো আহি গৈছে ন
কেনেকুৱা ফিলডাল হয় আৰু এই গানেই কৰিম আৰু জীৱনত গানেই কৰিম এনেকুৱা তাৰপিছত নৰখিলা আৰু কৰি বোলা তাৰপিছত এংগুলটো বহুত কাহিনী বেলেগলৈ গুচি গ'ল মই আচ্ছা অটোমোবাইল ইঞ্জিনিয়াৰিং কৰিবলৈ পঠাই দিলে বাবাই গান কৰিনো এটা আছে গানত গানটো গান শুনো তাৰমানে গান আগত গালে তাৰমানে খুব হাঁহি স্কুলত মাতটো ভগা যে তেতিয়া ভগা মাতো আদৰ নাছিলে নাছিলে এতিয়াহে এতিয়া ভগা মাতবোৰ ভাল পায় ন তেতিয়া গান গাব নোৱাৰি বুলি কয় তেতিয়া আৰু মিঠা মাত লাগে দে মাতটো বৰ ধুনীয়া কিন্তু দেই আপোনাৰ ল'ৰাই গানেই গাব এইটোৱে দিয়েতো মই গান গাব নোৱাৰোঁ কিন্তু মই ভাবিছিলোঁ গানটো বনাব পাৰিম গান গাব নোৱাৰোঁ কি হ'ল পাপাই পঠিয়াই দিলে তেওঁ অটোমোবাইল ইঞ্জিনিয়াৰিং কৰিবলৈ কাৰণে তই গান কৰি জানো কি কৰিবি তই গাব মেলিব নোৱাৰ তেনেকুৱা এটা কনচেপ্ট পাপাই লৈ দিলে আৰু গান বনাই মানে এইবোৰ নাজানেও তাৰপিছত অটোমোবাইল ক্লাছ কৰি থাকোঁ মনটো নাযায় খুব বৰ ডাঙৰ কাহিনী দেই জানিব বিচাৰিছোঁ এইটো হেৰি কৰিলোঁ খুব ক্লাছ কৰি গ'ল পিছতে কাদম্বৰী ষ্টুডিঅ' থাকে দাদা এনেকৈ ৰেকৰ্ডিঙত আহি চিনাকি হ'লোঁ ৰেকৰ্ডিষ্টজনক আহি পিনে এই কিবা এটা পেকেট এটা কিবা এটা দি থাকোঁ নহয় আপোন হৈ লৈছোঁ আৰু পটাইছোঁ আৰু তেওঁক হা তাৰপিছত তেওঁৰ লগত এই গৈ থাকোঁতে মই ক্লাছটো ভাং মাৰি পিনে তাত সোমাই থাকোঁ কমপ্লেইন দিলে পাপাই ফোন কৰিলে গাৰ্জেনক ফোন কৰিলে পাপা নেক্সট ডে আহি পিনে ইয়াত সোমাই গ'লো আৰু গুৱাহাটী পাই গ'লো তই ক্লাছ লৈ নাযাওঁ কৈছে তোক ইমান কষ্ট কৰি আছোঁ ইমান কৰি আছোঁ তোক কি কৰিবলৈ মন আচলতে বেয়া খালি চালি আৰু বল ঘৰ লৈ যাওঁ বল ঘৰ লৈ যাওঁ বল তই মই কৈছিলোঁ নহয় মোৰ ইমান মন নাই মই মিউজিক কৰিবলৈ মন নিছিলোঁ মিউজিক কৰিবি তই কৰিবি কি মই বোলো ৰেকৰ্ডিষ্ট হ'ম আকৌ ৰেকৰ্ডিং শিকিম গান চান মিক্সিং কৰিম এতিয়া মিউজিক এৰেঞ্জমেণ্ট কৰাটো চেপ্টাৰটো তেতিয়াও মোৰ অকণ পাপাই ক'লো এইটো ফাইনেল নে কি ফাইনেল কিন্তু চা পাপাই কৈছে সেইটো কাম কৰি যদি তই পাছত যদি একো কৰিব নোৱাৰ তই আমাৰ দুখ নিদিবি নিদিবি তাৰমানে ৰেছপনচিবিলিটি আৰু তই যদি এইটো কৰিম বুলি ভাবো তই তোক মই পইচা দিয়াও লাহেকৈ বন্ধ কৰিম বুলি কৈছে পাপাও খংটো উঠিল তই তাৰপিছত মোক কৈছোঁ হ'ব মান্তি দিলোঁ বেয়া অৱস্থা দিয়া হ'ব হ'ব এনেকৈ মই এইটোৱে কৰিম সেইটো কৰিম ৰিস্ক লোৱা স্বভাৱটো আগৰ পৰাই আছে বেয়া ল'ব পাৰোঁ আৰু ল'ব লাগিব দেই ৰিস্ক মানুহে ল'ব লাগিব তাৰপিছত তাৰপিছত মোক লৈ গ'ল তেওঁ ঢুকালে ভাল পোৱা মানুহ কেইবাজনো নাইকিয়া হৈ গ'ল চুকত মাচেং মোহন আছিলে বেলগলা তেওঁ আছিলে লৈ গ'ল তেওঁ তেতিয়া মোক কৈ দিলে নহয় মই সাহসটো পাই গৈছোঁ তেওঁৰ ওচৰত পাপাই ক্লাছ শিকাব জইন কৰিবলৈ গৈছোঁ তেওঁ ক'লে কথাটোতো হয় আংকুল আপুনি ঠিকেই কৈছে মিউজিক কৰিনো আজিকালি ৰেকৰ্ডিষ্টে ৰেকৰ্ডিষ্ট এনেকুৱা হৈ গ'ল তেতিয়া মই কৈছিলোঁ নহয় নহয় মই ৰেডিঅ' চেণ্টাৰ টেণ্টাৰত কাম কৰিম আকৌ ৰেকৰ্ড তাত ছাউণ্ড ইঞ্জিনিয়াৰ হ'ম আকৌ তেতিয়াই কৈ দিছিলোঁ দেই তেতিয়া মই হ'ম বুলি তোমাৰ যদি ইমান কনফিডেণ্ট তেতিয়া কৰা তই পাপাই বহুত বুজালে নকৰিবি নকৰিবি তই অটোমোবাইলটো কমপ্লিট কৰিলে মোক কৈ কৈছে তাৰপিছত তই কি কৰিম নাই আৰু মই এইটো কৰিম এইটো মন নাযায় ভাল নালাগে স্কুল ড্ৰাইভাৰ ৰেঞ্জ লৈ এইবোৰ কৰি থাকিবলৈ মন নাযায় ঘৰ মোবিল তেল কৰি থাকে মোৰ আকৌ সেইটো ইণ্টাৰেষ্টটো আছিলে কিন্তু মিউজিকটোৰ কাৰণে বেছি পাগল আছিলে আৰু এটা মোৰ লগৰ এটাই কোনোবা এটাই ক'লে তোমাৰ পেচনটো যেতিয়া প্ৰফেশ্যন হৈ যায় ন সেইটোতকৈ সুখৰ জীৱন জীৱন নাই আৰু ৰেলতলাত মই তেতিয়া ক্লাছ কৰিবলৈ যাওঁ পাপাই লাহে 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 মোক হেৰি কৰা বন্ধ কৰিলে পইচা দিয়া বন্ধ কৰিলে মোৰো চেলেঞ্জত লাগি গ'ল নালাগে বুলি উচ্চাদি মাৰি কৰিলোঁতো তেতিয়া মই পাৰ্ট টাইম আগবেলা এটা জব এটা কৰোঁ যি মানুহবোৰে মোবাইলৰ বিল চিল নিদিয়ে নহয় সেই মানুহবোৰত ৰেলতলা চেলতলা গৈ মানে এই এই কয়লাৰ এনেকুৱা কাটা এইবোৰ থাকে ন তাত গৈ দাদা আপোনাৰ বিলটো দিয়া নাছিলে আপুনি লিগেল নটিচ আহিব দাদা বিলটো দিয়ক কেতিয়াবা বিস্কুট খাই শুই থাকো কেতিয়াবা লালি ভাত খাই শুই দিওঁ ঘৰত ফোন কৰিলে কি কৈছে এই আজি মাছ খাইছো ইয়াত ভাল পায় সেইফালে মই জানো ইয়াত কি খাইছো কেতিয়াবা আহিলে পাপাই দি থৈ যায় পইচা পাতি কেতিয়াবা অকণমান দিয়া ঘৰ ভাড়াটো পঠাই এটলিষ্ট বাকী চলা মেলাখিনি মোৰ আৰু গেছে চেছে ৰুম ভাড়াতে 2000 হৈ যায় 2000-3000 হেপি আৰু ক্লাছ কৰিবলৈ অহা যোৱা খৰচটো লাগে আৰু ঠিকে কৈ আছা তুমি কি হেৰি নি এই মিউজিক কিবা কৰিয়ে জানি দাদাই ক'লে ই তোৰ ৰেকৰ্ডিং শিকি আছে অঁ হয় নেকি আপোনাৰ ক'লে তুমি মোৰ লগতে থাকিবাচোন মই মিউজিক কৰি কৰি থাকোঁ ৰেকৰ্ডিং মই অকলে কৰি থাকোঁ তুমি মোৰ লগতে থাকিবা ইটো সিটো কৰিবা শিকা মেলা কৰা কাকো দাই একদম নিজৰ ভাইৰ নিচিনাকৈ গোটেই ষ্টুডিঅ' এৰি দিলে মোক লাহেকৈ তেওঁ মই বিশ্বাসী হ'লোঁ বৌহঁতো একদম একদম ঘৰুৱা হৈ থাকিলোঁ মই তেওঁলোকৰ নিজৰ ভায়েকত নিচিনা হৈ গ'লোঁ ঘৰৰ পৰা বজাৰ চজা ঘৰৰ প্ৰতিটো ডিচিজন হেৰিত তাৰমানে মোক তাহাঁতি ইনভল্ভ কৰা হ'ল ষ্টুডিঅ' মোৰ ওপৰত এৰি দিলে লাহে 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 ৰেকৰ্ডিং কৰিব জনা হ'লোঁ কাকো লাইভ চেঞ্চত কিবা কাম তেওঁ কামটো কৰি মেলি থাকোঁ অঁ ৰেকৰ্ডিংখিনি তেওঁৰ ওচৰত ষ্টাৰ্ট কৰিলোঁ তেতিয়া ডাঙৰ ডাঙৰ কামবোৰত বহিব নিদিয়ে ডাঙৰ ডাঙৰ আৰ্টিষ্ট আহিলে বহিব নিদিয়ে নতুন নতুন আৰ্টিষ্টবোৰ আহে ন থিয় হৈ থাকা চাই থাকা মোক বহিব দিয়ে চাই থাকোঁ গোটেই ৰাতি নে খাৰা চাই থাকোঁ
যে ভাল লগা কামৰ কথা পাতিলোঁ, ভাল লগা মানুহৰ কথা পাতিলোঁ। এতিয়া যদি মই সুধো, কেতিয়াবা কিছুমান এনেকুৱা পৰিস্থিতি আহিছে নে মই ৰসটো বৰ বেছি পৰিছে উঠি দিছোঁ, কেতিয়াবা এনেকুৱা পৰিস্থিতি আহিছে নে য'ত মনেনে মানা নাই গানটো কৰিবলৈ, কিন্তু তুমি গানটো কৰিবলগীয়া হৈছে, তুমি মোক আৰ্টিষ্টৰ নামটো ক'ব দিছে না, এইটো গানেই কৰিব লগা হয় আৰু এইটো কৰি কৰি এইটো বেছি হৈ গৈছে কথাটো। ভাল বস্তুটো সবেই ভাল কৰি দিব পাৰিব, বেয়া বস্তু এটা তুমি কেনেকে কিবা এটা ভাল লগা কৰি দিব পাৰা সেইটো তোমাক ক্ৰেডিট হয়। যুজুদাই মোক শিকাইছিলে দেই, আৰু সেইটো কাৰণে মই কোনোবা গাইডটো বেয়া হলেও মই একেটা কৰিলে ন ওপৰতে নিজে বেলেগকে গাই লওঁ বা মই এটা মিউট কৰি লওঁ, কিবা এটা বেয়া লগা হলেও মই মিউট কৰি লওঁ, কৰ্ডলাইনটোতো থাকে ন, তাৰ গানটো বেয়া হ'লেও কিছুমান বহুত এনেকুৱা গান আছে তোৰ মন কৰিবি গানটো শুনি বেয়া লাগে কিন্তু তাৰ মিউজিক পাৰ্টখন কেতিয়াবা ভাল লাগি যায় যে তেনেকুৱাতে ভাল লগা কৰিব বিচাৰোঁ সেইটোৱে। তেনেকৈ সান্তনা দিয়া তুমি সান্তনা নিজকে দি দিওঁ পেটৰ কাৰণে, আকৌ সেইটো কৰিও মই একো নেপালোঁ, এক্সপিৰিয়েঞ্চ এটা পালোঁ ন, পইচাটো ডেফিনেটলি ৰেমুনাৰেশ্যন এটা পালোঁ আৰু এটা এক্সপিৰিয়েঞ্চ এটা পালোঁ ন। ব্যক্তিগত প্ৰশ্ন এটা সুধো, মোৰ কাৰণে একো ব্যক্তিগত নহয় বাৰু, মইতো জানোৱেই, এনেইতো পলিটেকনিকত লগ পোৱা বুলি গম পাওঁ, কিন্তু গুৱাহাটী ইউনিভাৰ্চিটিৰ এটা বিশেষ হোষ্টেলত বহুত আনিবলৈ যোৱা, থ'বলৈ যোৱা, কিবা এটা দিবলৈ যোৱা যথেষ্ট হৈছিল 2014-15 বুধ কৰোঁ, কেনেকুৱা ঘটনা বাৰু সেইটো? মানে একদম বজ্জাত প্ৰেম লাগি গ'ল অনানিয়া বন্ধ হৈ গ'ল, তেনেকে সাহতো দিলে হেৰি পইচা গোটা স্কুটি এখন কিনি, আমি স্কুটি এখন কিনো এই প্ৰেম কাহিনী আৰম্ভ হোৱাৰ আগতে এইখিনি নহয় প্ৰেম কাহিনী হৈছে তাৰপিছত প্ৰেম আৰম্ভ হৈছে আৰু তেতিয়া কৈছে তই কিবা এখন কিন আৰু নিজে এনেকৈ কৈছে পইচা গোটা তই পাৰিবি, পইচা গোটাই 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 তুলি তুলত 20,000-17,000 টকা হৈছিলে, 1600 টকা EMI, তাৰ পৰা মোৰ একোৱে নাই, মোক ক'ত মোৰ নামত লোন দিব, অনন্ত দা ককাইদেউ যে আছে মোক এতিয়া দেখিব নোৱাৰা হ'ল বাৰু এনেই কৈছোঁ, তেওঁৰ নামত লোন এতিয়াও তেওঁৰ নামতে আছে স্কুটিখন, লোন লৈ অনা নিয়া হ'ল, তাৰপিছত তাই পলিটেক ইয়াত শিলপুখুৰীত আছিলতো, শিলপুখুৰীৰ পৰা গৈ হেৰি পালেগৈ ইউনিভাৰ্চিটি গ'ল, ইউনিভাৰ্চিটি তাত এদিন ঘটনা এটা খুব অহা যোৱা হয়, মই অফিচৰ পৰা গৈ বাহিৰে বাহিৰে একদম তাত গুচি যাওঁ, তাৰপৰা আকৌ ইয়ালৈ ধেমালি নি মানুহ এটা জোৰ তিনিআলিৰ পৰা ডেইলি হেৰি অহা যোৱা কৰি থকাটো জালুকবাৰী, তাৰপিছত এদিন এনেকুৱা হৈছে ইঞ্চিডেণ্ট একদম যাৰ কালি ঠাণ্ডা থৰ থৰকৈ ক'বা ঠাণ্ডাটো, 1:00 বজাত ফোন কৰিছে বোলে হোষ্টেলত বোলে আমাৰ বোলে মেছ কৰি আছিলোঁতো বোলে হেৰি নাইকিয়া গেছ শেষ হৈ গ'ল বোলে একো খোৱাই নাই বোলে, ৰাতি 1:00 বজাত ফোন কৰিছিলে, পঢ়ি আছিলোঁ এক্সামৰ কাৰণে, এতিয়া চাইছোঁ গেছ জ্বলাই চাইছোঁ বোলে ভাত পাতোঁতে বোলে গেছ কি কৰিম এতিয়া, ৰাতি 1:00 বজাত ভাত বনাই সেই ঠাণ্ডা দিনত টিফিনত লৈ আজাৰা ওচৰ পাইছোঁহি 1:00 বজাত অকলে অকলে স্কুটি লৈ ভয়ত, প্ৰেম নে নকবি আৰু জনমে জনমে আহিলে পাব ন, এই এই মুহূৰ্তত আচলতে একেলগে মানে আছেই বাৰু তাহাঁতি কেমেৰাৰ সেইপাৰে, গতিকে দূৰৰ পৰা চাই হাঁহি আছে, মই ভাবোঁ সংগীতা বৰাই খুব, সংগীতা বৰা দেই নামটো সকলোৱে যদি নাজানে, সংগীতা বৰা নিজেও এগৰাকী মিউজিক এনথুচিয়াষ্ট হয়, তাই ছাপৰ্টটো আকৌ বেলেগ ধৰণৰ, তাই চূড়ান্ত বিশৃংখল, মই বিশৃংখল, আমি দুইটাই বিশৃংখল, দুইটাই মিলি একদম বিশৃংখলতা হয়, কোনো ছিষ্টেম নাইকিয়া, কোনো প্লেনিং নাইকিয়া, কিন্তু এটাই ভাল তাই অকলে এটাই ছাপৰ্ট কৰি থাকে, তই মিউজিক কৰ, তই মিউজিক কৰ, লাগিলে মোক এটা ভাত নাখাবি, ভাত খাব নিদিয়ে, মই ভতুৱা ভাত খাই ভাল পাওঁ, ৰাতিপুৱা ভাত খাওঁ, দুপৰীয়া এবাৰ লাগে, মোৰ ৰাতি লাগে, কেতিয়াবা 4:00 পালেও বেয়া নাপাওঁ, ভাত খাব নিদিয়ে বে, ভাত খালে বোলে মগজু ডাল হ'ব, তোৰ এলাহ লাগিব, কাম কৰিব নোৱাৰি বোলে, কাম কৰ অকল কাম কৰ কাম কৰ বোলে, চা কিন্তু এনেকুৱা ছাপৰ্ট তুমি বেলেগৰ তাত নাপাবও পাৰা, আজিকালি ভাত খাব নিদিয়া মানুহ কোনো গাৰ্লফ্ৰেণ্ড নাই পৃথিৱীত, ঠিকে ঠিকে সেইটো হয়। বিজয় শংকৰে বৰষুণ দিছে আৰু মিঠা বস্তু পালে পৰুৱা উঠে কি কৰিবি, এটা মোৰ ভুল নহয়, এটা সংগীতা বৰা শুনিব নালাগে খালি কথাটো, আচ্ছা এনিৱে অসমত প্ৰায়ভাগৰ সৈতে তোমাৰ কাম হৈছে,
প্ৰত্যক্ষভাৱে হওক পৰোক্ষভাৱে হওক তুমি কৰিছা অলৰেডি। গতিকে মই অসমৰ সংক্ৰান্তত নুসুধো কথাটো, বলিউড লেভেল হওক ইণ্টাৰনেশ্যনেল লেভেল হওক, ধুনীয়া গান দুটামান কৰিবলৈ মন আছে, হোৱা নাই এতিয়ালৈকে? হৈছে, আপোনাৰ লগত এটা হ'ল আৰু এনে জড়িত হিচাপে কেইবাটাও হৈছে, জুবিনদাৰ লগত জড়িত হিচাপে কিবা কিবি হৈছে, এতিয়া এটা হ'বলৈ গৈ আছে খুব সোনকালে ওলাব আৰু, সুনিদাই লিখিছে, মই কৰিছো মিউজিক, কম্পজাৰ মিউজিক কৰিছো, বৰ মৰম লগা গান এটাৰ লগত দেই। জুবিন গাৰ্গ আৰু অংগৰাগ পাপন মহন্ত বুলি ধৰি ললো, বলিউড লেভেলত হওক, চাউথ ইণ্ডিয়ান মিউজিক হওক বা ইণ্টাৰনেশ্যনেল কান্ট্ৰি চাইড হওক, এজ এ হোল যদি সুধো, কোনোবা এনেকুৱা এগৰাকী ব্যক্তি আছেনে বা এনেকুৱা এটা বেণ্ড আছেনে যাৰ সৈতে তোমাৰ কাম কৰাৰ দুৰ্বাৰ হেঁপাহ? ব্যক্তি বুলি নকওঁ, তেনেকৈ বহুত মানুহ আছে হা, কিন্তু মই ইণ্ডাষ্ট্ৰীৰ কথা কৈছোঁ, একদম চাউথৰ ইণ্ডাষ্ট্ৰীত গৈ পিনে সোমাই তাত কাম শিকিবলৈ যাবলৈ বিৰাট মন এটা আছে। তাৰপিছত এই বলিউড ইণ্ডাষ্ট্ৰীটোত অকণমান দিনৰ কাৰণে হ'লেও থাকি আহিবলৈ, তাৰমানে মুম্বাইত থাকি কাম কৰি সেইটো ইণ্ডাষ্ট্ৰীৰ ফিল্ডটোৰ কাৰণে, সেই ভাইবটো ল'বৰ কাৰণে বিৰাট মন এটা আছে। তোমাৰতো এনেকুৱাতো নহয় যে চাগে তুমি মুম্বাইত যাবলৈ আজিলৈকে? নহয়, সুযোগ বহুত আহিছিলে, সুবিধাও বহুত আহিছিলে, সাহসো বহুত আহিছিলে, লগৰবোৰেও চবেই মাতি আছিলে, বহুত তাৰমানে ঘৰৰ পৰৰ কিবা কিবি বহুত লেঠা মিলি জীৱনটোক তাৰমানে চিজিল লগাবলৈ যাওঁতে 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 এই কিছুমান নিজৰ সপোনবোৰ মাৰি পেলাব লাগে যে কেতিয়াবা তেনেকুৱা হয়, কিন্তু যাম, যাম, আজি ভিডিঅ'ত কলা কিন্তু যাম, কিন্তু চাউথ যাম, কিন্তু বহুত মন আছে, চাউথৰ মিউজিক খুব পছন্দ কৰা। দ্বিতীয় প্ৰশ্ন যদি সুধো, দ্বিতীয় নহয় আচলতে কেইবাটাও প্ৰশ্ন পিছত যদি পৰৱৰ্তী প্ৰশ্নটো সুধো, অলপ অফ ট্ৰেক হ'ব এই ছাবজেক্টটোৰ পৰা, তোমাৰ জীৱনৰ প্ৰিয় নাৰীগৰাকীৰ কথা জানিবলৈ চেষ্টা কৰিছো, এটা শব্দৰ মা, মা, মায়ে বহুত কৰিছে, মায়ে মিউজিকৰ ক্ষেত্ৰত কি ছাপোৰ্ট কৰিছে, সৰু উদাহৰণ এটা দিওঁ, কথা এটা কওঁ, আমাৰ গাঁৱৰ মানুহটো তাঁত বয় ন, তেনেকৈ সেয়া বিকি মেলি বৰ ধুনীয়া, চিনি পায় ন, চিনি পায় মায়ে, মায়ে গামোচা বা বয় এনেকৈ, কেতিয়াবা বয়তো বিহু গান, আৰু কেতিয়াবা গামোচাবোৰ ঘৰত লাগে বা চাদৰ বয় নহয়, এই মায়ে এয়া চাদৰ বিকি, মোৰ হেৰি হেৰি নাছিলে, এই কাভাৰ নাছিলে, কেতিয়াবা হাতত লৈ চাইকেল লৈ যাওঁ, মায়ে তো এনেকৈ পৰি মৰিবি বোলে কাভাৰ এটা কিনি দিছিলে, তেনেকৈ বহুত ছাপোৰ্ট কৰি, মায়ে আকৌ তেনেকুৱা পইচা পালেই মোক হাঁহ হাঁহ বিকে, গতিকে সেইবোৰ মা মা ইনকম এটা থাকেতো ঘৰৰ মা এটা, আমাৰ গাঁৱৰ নেমু চেমু এটা যথেষ্ট হয়, কি কৰিব মায়ে সেইবোৰ বিকি এই মোক গীটাৰ কিনি দিয়ে, গীটাৰ ক্লাছ কৰিলে পইচা দিয়ে, কিবা দিয়ে, তেনেকুৱা মাহঁতে বহুত হেৰি কৰে। বিজয় শংকৰী ইতিমধ্যে 50টাতকৈ অধিক গীতত কাম কৰিছে, প্ৰত্যেকটো গানেই এটা সুকীয়া আমেজ দিয়ে, আৰু যেতিয়াই মই তেওঁক সুধো প্ৰত্যেকটো গানেই ইমান পৃথক কেনেকৈ, তেওঁ কয় গান এটা কৰাৰ সময়ত তেখেতে এখন পৃথক পৃথিৱীলৈ গুচি যায়, তেন্তে সৃষ্টিবোৰ পৃথক নোহোৱাকৈ থাকিব পাৰেনে? আশা কৰোঁ ভাল পালে আজিৰ খণ্ডটি চাই। অতি সোনকালে আন এজন সৃষ্টিশীল ব্যক্তিৰ সৈতে পতা কথা বতৰা আগবঢ়া আপোনালোকলৈ আজিলৈ আহিছোঁ।